হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আজি আপোনালোকৰ ওচৰলৈ এযোৰ কাপোৰ লৈ আহিছোঁ আৰু কাপোৰযোৰত এয়া ফেব্ৰিক কৰিছোঁ পখিলা ডিজাইন। আৰু পখিলাটো দেখিছেনে কিমান সুন্দৰ হৈছে কাপোৰযোৰ? আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চালে কেনেকৈ কৰিছোঁ সকলোখিনি দেখা পাব। তেতিয়াহ'লে বলক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। আৰু কাপোৰযোৰ যিহেতু ফেব্ৰিক কৰিম, তাৰ বাবে আমাক লাগিব ফেব্ৰিক কালাৰ। আৰু ইয়াৰ ৰেড, ব্লেক আৰু হোৱাইট কালাৰ, বেছি কালাৰ প্ৰয়োজন নহয়, এই তিনিটা ৰং হ'লেই হৈ যায়। আৰু ব্ৰাছ লাগিব আমাক, ইয়াত 6 নম্বৰ ব্ৰাছডাল লৈছোঁ। আৰু সৰু ব্ৰাছো লাগিব বাৰু, কিন্তু এইটো 6 নম্বৰ ব্ৰাছডালে মেইন পখিলাটো বনাই ল'ম। আৰু এয়া দেখিছেনে আঁকি লৈছোঁ, আৰু আঁকি ল'লে বেছি ভাল হয়। আৰু ইয়াত কাপোৰটোত আপোনালোকে কোলা কোলা দাগ এটা দেখিছে ন, সেই দাগটো আকৌ কাপোৰযোৰৰ নহয় দেই, তলত মানে কাগজ পৰা আছে, আগতে কৰা দাগ লাগি গৈছে, সেইবাবে কাগজৰ মানে দাগটোহে জিলিকি আছে। আৰু এয়া মই হোৱাইট কালাৰ লৈছোঁ। আকৌ ব্ৰাছডাল দেখিছেনে, হোৱাইট কালাৰটো কোৱাৰ পিছত মুচি ল'লোঁ আৰু এয়া ওপৰৰ ফালৰ পৰা ইয়াৰ ৰেড কালাৰ দিছোঁ। এইদৰে বাৰে বাৰে ব্ৰাছডাল মুচি থাকিব লাগে, কাৰণ আমি শ্বেডিং কৰিম কালাৰটো, এক মানে হোৱাইট কালাৰটো কৰি যদি আকৌ ৰেডৰ ওপৰত কৰি দিওঁ বেলেগ এটা কালাৰ হৈ যায়, সেইবাবে মই মুচি লৈছোঁ আকৌ ৰেড কালাৰ কৰি। আৰু দুইটা কালাৰ ইয়াত শ্বেডিং কৰি দিছোঁ, দেখিছেনে এইদৰে কৰি যাব। আৰু এনেকুৱা ধৰণৰ ফেব্ৰিকৰ ডিজাইন বা বেলেগ ধৰণৰ কাপোৰ মোৰ চেনেলত শ্বেয়াৰ কৰা আছে, আপোনালোকে চেক কৰি চাব পাৰে। আৰু এই ছেকেণ্ড পাখিটো আকৌ আঁকোতে আকৌ মুচি লৈ পেলাই আকৌ হোৱাইট কালাৰটো লৈছোঁ। মুচি লোৱাৰ পাছত ব্ৰাছডাল ধোৱা নাই, মুচি লৈছোঁ যদিও অকণমান ৰেড কালাৰ আহিছে, একো নাই, সেইটো শ্বেডিঙত মিলি যায়। এইদৰে হোৱাইট কালাৰটো কৰি ল'ম আৰু ওপৰৰ ফালৰ পৰা আকৌ মই তেনেকৈ ৰেড কালাৰ কৰিম। মই হোৱাইট আৰু ৰেড দিছোঁ, আপোনালোকে যিকোনো কালাৰ কৰিব পাৰে। এইদৰে ৰেড কালাৰ কৰি গৈছোঁ। আৰু যদি আপোনালোকে মোৰ চেনেলত পোনপ্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি ইউটিউবত চাই আছে, আৰু যদি ফেচবুকত চাই আছে প্লিজ পেজটো ফ'ল' কৰি দিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকৰ কমেণ্টবোৰ আৰু আপোনালোকে ছাপোৰ্ট কৰিলেহে মোৰ ভাল লাগে, আগবাঢ়ি যোৱাত সহায় হয়। আৰু তেতিয়া মানে আপোনালোকে যদি ছাপোৰ্ট কৰে বা সুন্দৰ সুন্দৰ কমেণ্ট কৰে, তেতিয়াহে আকৌ এযোৰ কাপোৰ বা কিবা এটা ভিডিঅ' লৈ আহিবলৈ ভাল লাগে। আপোনালোকে যদি ছাপোৰ্ট নকৰে, ভিউ নাহে, অকণো ভাল নালাগে কামবোৰ কৰিবলৈ, প্লিজ ছাপোৰ্ট কৰিব, এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিব আপোনালোকে। আৰু এতিয়া যিখিনি আগৰখিনি এতিয়া 5 নম্বৰ ব্ৰাছডাল লৈছোঁ, এইদৰে অকণমান আগলৈ আগবঢ়াই দিছোঁ, দেখিছেনে এইদৰে টানি দিব। আপোনালোকে পখিলাটো যিকোনো ডিজাইনতো কৰিব পাৰে, মই এই ডিজাইনটো বেছি ভাল পালোঁ। আৰু এটা ছাইড হয় পখিলাটো, জাপ খাই থকা নিচিনা হৈছে। আৰু এতিয়া ব্লেক কালাৰটো লৈছোঁ, এই ছাইডে ছাইডে দি গৈছোঁ। ভিডিঅ'টো যেনেধৰণে কৰিছোঁ তেনেধৰণে কৰিব পাৰে, এনেকুৱা এযোৰ কাপোৰ বনাব পাৰে আপোনালোকেও অতি সহজতে। আৰু ডিজাইনটো মোৰ ভালৰ পৰা দিছোঁ, কাৰণ এইদৰে আপোনালোকে যিকোনো ডিজাইন দিব পাৰে পখিলাটোৰ মাজৰখিনিত। এইদৰে মই টানি টানি দিছোঁ আঁচকিডাল, আৰু মাজত গোল গোলকৈ এটা এটা ডিজাইন দি দিম। এতিয়া যিখিনি ব্লেক মানে গাটো বডিটো বনাইছোঁ, আৰু এইদৰে কৰি গৈ থাকিলেই হয়, অতি কম সময়ৰ ভিতৰতে বনাব পাৰি এটা ডিজাইন, ধুনীয়া পখিলা ডিজাইন। আৰু একদম পখিলাবোৰ বহুতেই মৰম লগা নহয়নে? আৰু কাপোৰযোৰত বনাই যেতিয়া পিন্ধা যায় তেতিয়াহ'লে আৰু বেছি ভাল লাগে। আৰু ইয়াৰ দেখিছেনে বডিটো বনাই দিলোঁ ব্লেক কালাৰ দি। আৰু এই পখিলাটো কমপ্লিট হৈ গৈছে। এনেদৰে মই গোটেই কাপোৰযোৰ বনাই ল'লোঁ, এয়া গোটেই কাপোৰযোৰ কমপ্লিট হৈ গৈছে। আপোনালোকক দেখুৱাই আছোঁ, আকৌ এবাৰ দেখুৱাই দিছোঁ, আৰু বহুতেই সুন্দৰ লাগে এনেকুৱা ধৰণৰ আপোনালোকে কাপোৰ বনাই ল'ব পাৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, আকৌ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে বাই বাই, লাভ ইউ অল।